হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মমি আহমেদে পোনপ্ৰথমে আপোনালোকক আটাইকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে। আজি মই এটা নতুন ভিডিঅ' লৈ আনিছোঁ আপোনালোকৰ ওচৰলৈকে, যে থাম্বনেইল চাই আপোনালোকে গমেই পাইছে মই কলৈ যাম। আজি ভাবিছোঁ ছায়েন্স মিউজিয়ামলৈকে লৈ যাওঁ আপোনালোকক আটাইকে। বলক তেনেহ'লে আমি ছায়েন্স মিউজিয়ামলৈকে যাওঁ, আহক। আমি আহি ছায়েন্স মিউজিয়াম পালোঁ। এইখন ছায়েন্স মিউজিয়ামৰ গেট হয়, এইটো চাই লওক আপোনালোকে ভালদৰে। আৰু এইটো ছায়েন্স মিউজিয়ামৰ কাউণ্টাৰ, তাত টিকট কাটি আছে মানুহে। আৰু ফাইনেলি ময়ো টিকট এটা লৈ ল'লোঁ, এইটো টিকট চাওক। টিকটৰ দাম বেছি নহয়, বেছি 30 টকা। এইটো টিকট লৈ ল'লোঁ, এতিয়া আমি ভিতৰলৈকে যাম। বলক আপোনালোকেও আমাৰ লগত ভিতৰলৈকে। গেটৰ পৰা সোমাই এইখিনি মানে সন্মুখৰ দৃশ্য আৰু আপোনালোকে চাই লওক, ছায়েন্স মিউজিয়ামৰ সন্মুখৰখিনি। গেটৰ পৰা সোমাই আহিলোঁ মই, সোমাই আহি এইখিনি আৰু। এতিয়া ভিতৰত সোমাম, ভিতৰখিনি আপোনালোকক দেখুৱাম। বলক তেনেহ'লে ভিতৰলৈকে যাওঁ। এতিয়া ভিতৰত সোমালোঁ মই, এতিয়া ভিতৰত সোমাই এইখিনি ভিতৰৰ দৃশ্য। আৰু মতে আপোনালোকক অকণমান এনেই ভিতৰখন দেখুৱাই নিদিওঁ, চাই লওক। এইবিলাক ছায়েন্স মিউজিয়ামৰ ভিতৰত ৱালত এইবিলাক কৰি থৈছে, চাই ল'ব। এইবিলাক ধুনীয়া ধুনীয়া দৃশ্য, ছায়েণ্টিষ্টৰ বস্তু এইবিলাক। মহাত্মা গান্ধী দেখিছে কেনেকৈ খোজকাঢ়ি আহিছে মহাত্মা গান্ধী, ইমান ভাল লগা এটা বস্তু। এইবোৰ ভিতৰত থকা বস্তু, এইবোৰ চাই লওক। আপুনি উঠা নাই, উঠি আছে নেকি? এইবিলাক চাই লওক। ইয়াতে এজন বৈজ্ঞানিক পৰীক্ষা কৰি আছে। ছায়েন্স মিউজিয়ামত গোটেই ছায়েন্সৰে বস্তু হয়, এইবিলাক চাব লগা বস্তু, এইবিলাক চাব। ইমান ধুনীয়া বস্তু আছে ইয়াতে, আপোনালোকে অহা নাই যদি আহিব আৰু নেক্সট টাইম কেতিয়াবা। আৰু বিশেষকৈ ইয়াত সৰু ল'ৰা ছোৱালীবোৰ লৈ আনিব লাগে, তেওঁলোকে চাই খুব ভাল পাব। আৰু শিকিবলগীয়া কথা বহুত আছে ইয়াতে, এই পিকচাৰবোৰ চাই চাই বহুত বস্তু শিকিব পাৰি ছায়েন্স মিউজিয়ামত। আপোনালোকক দেখুৱাইছে এইবিলাক, এইবিলাক কাৰেণ্টৰ বস্তু হয়, এইটো এটা ডণ্ট অপাৰেটৰ, ইট ইজ আণ্ডাৰ ৰিপেয়াৰিং। আমি এতিয়া ওপৰলৈকে যাম, এইটো ওপৰলৈকে যোৱা চিৰি আপোনালোকক দেখুৱাইছোঁ। ওপৰত আৰু চাব লগা বস্তু বহুত আছে, আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ বস্তু বহুত আছে, খেলিবলগীয়া বস্তু, চাবলগীয়া বস্তু। আপোনালোকে ওপৰত আহিলে দেখিব, এইবোৰ দেখিছেই নহয়, চাই লওক। এইবোৰ খেলনা বস্তু হয় সৰু ল'ৰা ছোৱালীৰ। হা মাইনা, কি খবৰ, খেলিছা? খেলা খেলা, সেইটো এটা, এইখন বাইক হয় আচলতে।
কেইজনী ছোৱালী খেলি আছে, দৌৰিলে। এইবাৰ গোটেই খেলনা হয়, এইটো মুৰ্গা, মুৰ্গাটোত উঠিব পাৰে ল'ৰা ছোৱালীবোৰে। আৰু ইয়াতে ল'ৰা ছোৱালীৰ মুখখন সোমাই দিলে এটা জকাৰ হৈ যায়, চাই লওক। ইয়াৰ এইটো খেল হয়, এয়া চাওক ভিতৰৰ দৃশ্যবিলাক, ইমান চাবলগীয়া বস্তু আছে ইয়াতে। বাহিৰতে ভাল ন, ভিতৰৰবিলাকো চাওক, ছায়েন্সৰ বস্তু চাব লাগে সকলোৱে। এইবিলাক ছায়েন্সৰ বস্তু, ইয়াত আহিলে মানে ছায়েন্সৰ বস্তুবিলাক চাব পাৰি, পঢ়ি লিখি চালে ভাল, সকলো বস্তু পঢ়ি পঢ়ি চাব পাৰি। এইটো এটা খেল হয়, সেয়া বলটো তলৰ পৰা ওপৰলৈকে আহিব, আহি চাইডে চাইডে গৈ থাকিব। টাইম বাই টাইম দেখুৱাই, দিনটোত চাৰিবাৰমান দেখা নেকি কিবা কিবি টাইমত। আৰু এতিয়া মই পাই গ'লোঁ ফাইনেলি সেই একুৰা টাইমতে, সেইকাৰণে আপোনালোকক অলপমান দেখুৱালোঁ আৰু বলটো কেনেকৈ যায়, কেনেকৈ আহে। এটা এটাকৈ আহি থাকিব, গৈ থাকিব, তলৰ পৰা ওপৰলৈকে যাব, ওপৰৰ পৰা তললৈকে আহিব। চাওক কেনেকৈ গৈ আছে, ঘুরি ঘুরি তলত পড়ি আছে বলতো, ভাল লাগে চাই পিনে। আইয়া কি ভাল লাগা পড়ি, মজা একদম। আকো তলব আপনাকে উঠিব, আমি এটা গৈ আছো আইনার ঘরত। আইনার ঘরত যাওয়ার আগত আর এখন মুখরখানি চাই লোক, এনেকুয়া পরিবেশ, ইমান চাবলগা বস্তু আছে ইয়াতে, ইমান ভাল লাগে। বলক আইনাৰ ঘৰলৈকে যাওঁ, আইনাৰ ঘৰৰ ভিতৰত সোমাই আপোনাক দেখুৱাম কেনেকুৱা লাগে। আমি আইনাৰ ঘৰ পালোঁ আৰু আইনাৰ ঘৰৰ দৰমহাতে লিখা আছে মিৰৰ মেচ। বলক তেনেহ'লে ভিতৰলৈকে যাওঁ। এইয়া ভিতৰত সোমালোঁ আমি, এতিয়া দেখি আছে কেনেকুৱা, হেৰাবই ভয় লাগে। চাৰিওফালে আইনা আইনা, হেৰাইছে নেকি দাদা, কিয় ভয় খালে নেকি? আহক আহক আহক, আহি থাকক, আহি চাৰিওফালে ৰাস্তা, যিফালে যায় সিফালে ৰাস্তা আছে, আহি থাকক, ঘুরি থাকিব লাগে। কি খবর ভাল না? হ্যাঁ, এইয়া দেখ চাই লোক, আমি এতিয়া ওলালো আইনাৰ ঘৰৰ পৰা।
মাছৰ ঘৰ মছলিয়ালা ঘৰ হ্যাঁ সব এইবিলাক মাছৰ ঘৰ একোৱে ৰাম টাইগাৰ শ্বাৰ্ক ফিছ বুলি কয় এইটো এইটো কয় ফাডাৰ ফিছ হ্যাঁ এইটো মাছক দেখিবলৈ ইমান ধুনীয়া দীঘল মাছ কি কি ধুনীয়াকৈ খেলি আছে মাছটো চব আৰু এইটো হ'ল কাৰ্ক ফিছ এইটো হ'ল বাৰ্ড ফিছ ইমানকেইটা মাছ ইমান মৰম লগাকৈ খেলি আছে ইমান ধুনীয়াকৈ আৰু এইটো এটা গ'ল্ড ফিছ সোণালী মাছ আপোনালোকক একুৱেৰিয়াম দেখুৱালোঁ এতিয়া বাহিৰৰ খেলনাবিলাক দেখুৱাওঁ চায়েন্স মিউজিয়ামটো কেনেকুৱা লাগিল মোক প্লিজ কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি অহা নাই সেইটোও মোক কমেণ্ট কৰি জনাব কেতিয়াবা আগে আহিব আৰু চায়েন্স মিউজিয়ামত চাব লগা বস্তু বহুত থাকে সকলো চাই ল'ব এয়া চাওক বাহিৰৰ দৃশ্য কিমান খেলনা বস্তু আছে কিমান মানুহে ইয়াতে খেলি আছে চাই লওক ইমান ধুনীয়া ঠাণ্ডা পৰিৱেশ বাহিৰত ইমান গছ গছনি আছে আৰু ইয়াত বহিবলৈ মানে পাৰ্কৰ নিচিনা পাৰ্কে হয় বহিবলৈ ধুনীয়া চকী টকী আছে ইয়াত বহি বহি চায়েন্স মিউজিয়াম উপভোগ কৰিব পাৰি প্লিজ আপোনালোকে যদি অহা নাই কেতিয়াবা আহিব চায়েন্স মিউজিয়াম চাব আৰু ল'ৰা ছোৱালীবোৰ ইয়াত খেলিবলৈ খেলনাবিলাক আছে খেলিব পাৰিব আজিৰ ভিডিঅ'টো ইমানতে সামৰণি কৰিব লাগিব বেছি দীঘলীয়া কৰিলে হয়তো আপোনালোকে চাবলৈ আমনি পাব পাৰে সেইকাৰণে ভাবিছোঁ বেছি দীঘলীয়া নকৰোঁ যিমান দূৰ পাৰোঁ আপোনালোকক দেখুৱালোঁ আৰু আপোনালোকে চাই কেনে পালে প্লিজ মোক কমেণ্ট কৰি জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব যাতে সকলোতে আপোনালোকৰ ফ্ৰেণ্ডবিলাকৰ ওচৰত যাতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে চাৰিওফালে যাতে মোৰ ভিডিঅ' ভিডিঅ' হৈ যায় আৰু সকলোৱে যাতে মোক ছাবস্ক্রাইব কৰি দিয়ে আৰু প্লিজ আপোনালোকে যাতে মোক ছাবস্ক্রাইব নকৰাকৈ নাথাকে যিয়ে প্ৰথম আজি মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে যাতে মোক ছাবস্ক্রাইব কৰি দিয়ে সেইটো মোৰ এটা অনুৰোধ থাকিল অসমবাসীৰ ওচৰত।